ॐ जवाकुसुम शङ्काशं कैश्यपेयं महाकितिं धन्वन्तरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रीं सूर्याय ॐ ह्रीं क्लीं सूर्याय नमः। হে দীনমণি, হে দীনহীন কর্ণর দেব, লোহা লোহা মোর সহস্র প্রণাম। তেজ দিয়া, শক্তি দিয়া, বল বীর্য দিয়া প্রভু অনন্ত প্রেম। জন্মর কাহিনী মোর না জানি কেউ, জন্মেছ যদিও তোমার এই আশীর্বাদ দেব বীর্য লই। তথাপিও পদে পদে উপেক্ষিত হই, নির্যাতিত হই, পার হই এই কন্নর জীবন। তিরস্কারে তিরস্কার আৰু তাতোতকৈ বেছি মই একোকে নকৰো কাম। পিতৃ তুমি দিব্য জ্যোতি, উজ্জ্বল মার্তণ্ড, আৰু তুমি উদ্ভাসিত হৈ বিশ্ব তোমাৰে এই জ্যোতিৰে। আৰু মই পুত্ৰ ভাজন সংসাৰৰ মাজে অভিশপ্ত হৈ কটাইছো জীৱন। কর্ণ, পুত্র কর্ণ, নয়নৰ মণি মোৰ। কোন তুমি দেবী? আচম্বিতে আহি পুত্ৰ বুলি শুনা নাহি মোক মধুৰ বচন। বাৰু যে কি নোকোৱা কিয়, জানিবৰ মোৰ নহে প্ৰয়োজন। পিতৃ পূজা শেষ হ'ল মোৰ, থিয় দিলাহি যেতিয়া সন্মুখত মোৰ, বাকী থকা ফুলৰ অঞ্জলি তোমাৰ তোমাৰ চৰণতে মই কৰিছো অৰ্পণ। মাতৃৰূপে কৰিবা গ্ৰহণ। লোৱা পুত্ৰ, ইয়া ভৰা আশীৰ্বাদ মোৰ। কুন্তি মই পাণ্ডৱ জননীৰ। বান্ধৱ জননী, তুমি পুত্ৰ জ্যেষ্ঠ পাণ্ডৱৰ, যযুযুক্ত সূৰ্যৰ নন্দন। কুন্তি মই সঁচাকৈয়ে জননী তোমাৰ। অভাগিনী মাতৃ তোমাক বিচাৰিছে নৱ আজি বুকুত সাৱটি। মাতৃ তুমি পঞ্চ পাণ্ডৱ, পুত্ৰ সেই নিমিত্তেই এই জগতৰ পাইছা বন্দন। কিন্তু কিয় কিয় দেৱী উপজাচি আহি এই নিষ্কিন, এই ভাগ্যহীন কৰ্ণক যাচি দিছা মাতৃত্ব তোমাৰ? কৰ্ণ, মইতো বিচৰা নাই সেই অধিকাৰ, তেনে আশাক দিয়া নাই মই হৃদয়ত স্থান। কৰ্ণ, যোৱা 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 দেৱী, লৈ মোৰ ভক্তি অৰ্ঘ্য পূজাৰ অঞ্জলি। মাতৃ হৈ যশোবন্ত পঞ্চ পাণ্ডৱৰ গৌৰৱিনী যশস্বিনী হৈ থাকা দূৰতে উজলি। মাতা সুতপুত্ৰ মই অধিৰথে ৰাধাৰ তনয়। নাচাপিবা দেৱী, নাচাপিবা মোৰ গাত
তোমাক কৰিছো মিনতি। পুত্ৰ অভিমানী দিয়া পুত্ৰ, যিমানেই সৰু বুলি ভাবি আছা নিজকে মনত, নোহোৱা ইমান সৰু। দাদা কৰ্ণ তুমি ভুৱন বিখ্যাত, হিমাদ্ৰীৰ দৰে উচ্চ শিৰ তোমাৰ, জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ। এই কথা মাতৃ কোনেও নাজানে, আৰু মই নিবিচাৰো আজিও জনাব। কৰ্ণ পুত্ৰ মই অধিৰথে ৰাধাৰ তনয়, এইয়ে মোৰ উপযুক্ত পৰিচয়। কৰ্ণ লাভ কৰি তুমি মোক কুমাৰী কালতে লুকুৱাই কলংকৰ পূজা, লুকুৱাই কলংকৰ পূজা, মাতৃ হৈ জনম দায়িনী ৰূপে অতি নিকৰুণ ভাৱে বিকটছিলা মোক নদীৰ গৰ্ভ। বাচা ঠেলি দিলা মাতৃ, ঠেলি দিলা তুমি যমৰ মুখত। বাচা সেইদিনাতো নাভাবিলা হলেতো মনত, মাতৃ হৈ ৰাক্ষসী বেশেৰে কি শাস্তি বিহিলা এই পুত্ৰক তোমাৰ। তোমাৰ দৰে জগতত কোন মাতৃ আছে আমি, কোন মাতৃ আছে তোমাৰ দৰে ইমান নিষ্ঠুৰা। পুত্ৰ বাৰু যোৱা কথা কৈ গল, সেইবোৰ পাহৰা কাটি, কিন্তু আজি আজি কিয় আহিছা তুমি? কিয় আহিছা? বোৱাব খুজিছা কিয় এই কৰ্ণৰ আগত তোমাৰ চেনেহৰ মন্দাকিনী ভাৰ? বোৱাব খুজিছা কিয় তোমাৰ চেনেহৰ মন্দাকিনী ধাৰ? মেলি দিছা কিয় তোমাৰ মমতাৰ ৰুদ্ধদ্বাৰ? ভুল মোৰ, দুখ মোৰ, কৰিছো স্বীকাৰ। কোৱা কলংক মোৰ, উচ্চ কণ্ঠে জগতত কৰিম প্ৰচাৰ। শুনিলে কাহিনী সেই কৰ্ণৰে যশস্যা হব মহিমা মণ্ডিত, তথাপি শ্ৰেষ্ঠ পাণ্ডৱৰ। কৰ্ণ দুখ মই নিদিওঁ তোমাক, দুখ মোৰ নিজ অদৃষ্টৰ। কৰ্ণ মই পুত্ৰ চিৰাবাইনী। কিবা চকুৰি চৰণ কৰ্ণ পুত্ৰ হৈ যে মই তোমাৰ চকুলো স্থিৰেৰে চাব নোৱাৰো। কৰ্ণ সাধু শুৱালকুছি দিবলৈ সত্য পৰিচয়, পঞ্চভাষা আহিবলৈ যুধিষ্ঠিৰে আঁচু লব তোমাৰ আগত। জ্যেষ্ঠ তুমি পঞ্চ পাণ্ডৱৰ, হস্তিনাৰ ৰাজ সিংহাসনৰ সহজতে হবা অধিকাৰী। নালাগে মাতৃ, নালাগে, নালাগে মোক ইমান। কৰ্ণ মৰ্ত্যৰ মানুহ নহও দেৱতা, না কিবা আৰু মোৰ সন্মুখত সেই সৰগৰ নন্দনৰ কৰ্ণ মৰা নাই কোনো দিন ভাবি আমাক পঞ্চ পাণ্ডৱৰ জ্যেষ্ঠ দুৰ্যোধন মহামিত্ৰ হিতাকাংক্ষী, যাৰ করুণার বলত লাভ কৰি ৰাজপাদ অতুল সম্পদ, সংসাৰত মই লভিছো স্বীকৃতি। কৰ্ণ আৰু সেইবাবে গৌৰৱৰে হিতাকাংক্ষী হৈ ময়ো ভাৰত যুদ্ধত অস্ত্ৰ তুলিম। কৰ্ণ নালাগে, নালাগে মোক দৈব বল, নিবিচাৰো মোৰ এই
এই ভাগ্যর সহায় আসে আসে মোর নিজ বাহুবল, আসে মোর পুরুষত্ব পরায়ত্ত হই, তার সহায়তে জগততে লাভ করিলাম মই নিজ প্রাপ্য স্থান। কর্ণ তথাপি কৌশলাই রবা তুমি চিরকাল মাতৃ হই পঞ্চসন্তান। কোৱা পুত্ৰ, কি ভৰসা আছে তোমাৰ কথাৰ? মহাবীৰ তোমাৰ হাতত পাণ্ডৱৰ হ'ব জানো নিস্তাৰ? আর অর্জুনহে একমাত্র প্রতিদ্বন্দ্বী। করিছু করিছু প্রতিজ্ঞাময় অর্জুন বধর, কৰ্ণ বাকি চারি পাণ্ডবন কোনো অরিষ্ট নয়। শুনি প্ৰতিশ্ৰুতি তোমাৰ সন্তোষ লভিলো মনত। কিন্তু পুত্ৰ, কিন্তু অৰ্জুনো নৰবনে জীয়াই? এই কথা মাত্র কোনেও না, এই কর্ণ থাকিলে অর্জুন না থাকিবে। কিংবা কিংবা এই থাকে যদি এই মহারথী কর্ণ অর্জুনের নিস্তার নহব। কৰ্ণ হয় যদি বিধিলিপি তেনে কোনে হাই কৰিব খণ্ডন? অভাগিনী কুন্তি, বল বল, তোৰ কান্দোতে কান্দোতে জীৱন যাব। কৰ্ণ আহিলো এতিয়া, থাকে যেন প্ৰতিশ্ৰুতি মনত তোমাৰ, থাকে যেন প্ৰতিশ্ৰুতি মনত তোমাৰ। অবশ্যে থাকিব মাতৃ, অবশ্যে থাকিব। যোৱা যোৱা তুমি নির্ভয় মনে। এই এই কর্ণর বিজয় পাবে আজি তো নাহিলা জননী, আহিছিলা তুমি মাত্র পাণ্ডৱৰ বিজয় পাবে, আৰু আৰু তাকে পাই গুচি গলা তুমি। কিন্তু তাৰ লগে লগে এই এই হীন, এই উপেক্ষিত, এই এই কৰ্ণক তোমাৰ নাজানিলা নাজানিলা কি দান দি গলা উপহার। রাক্ষসী জননী, মাতৃ হই তুমি পুত্রর আগত মেলি দিলা মৃত্যুর দুয়ার।